অকমান্য বিধায়ক, যিগৰাকী অকমান্য বিধায়ক ইতিমধ্যে অসমত অকমান্য বুলি তেওঁ পৰিচিত, সেইগৰাকী বিধায়কে দিনৰ এই সংকট কালত, নাৰীৰ এই সংকট কালত তেওঁ যি মন্তব্য ৰাখিছে, ই গৰিহণাযোগ্য আৰু ধিক্কাৰজনক। আমি ইয়াৰ পৰা তেখেতক প্ৰত্যাহ্বান জনাইছোঁ আৰু ধিক্কাৰ জনাইছোঁ, দিনৰ এই সংকটৰ সময়খিনিত প্ৰতিবাদস্থলীত তেখেত উপস্থিত নহয়, তেওঁ যি বিৰূপ মন্তব্য ৰাখিছে, যি সাম্প্ৰদায়িক মন্তব্য ৰাখিছে, যি ৰাজনৈতিক মেৰুকৰণ কৰিব বিচাৰিছে, এইসমূহ আমি এই বক্তব্যক আমি তীব্ৰ বিৰোধিতা কৰিছোঁ আৰু গৰিহণা জনাইছোঁ। আৰু তেখেতে যি আমাৰ মঠ মন্দিৰ নামঘৰত যি অপবাদ সানিব বিচাৰিছে, সেই অপবাদ আমি নস্যাত কৰিছোঁ আৰু তেওঁ ভিক্ষা জনাইছোঁ। তেওঁ যদি উপযুক্ত প্ৰমাণ আছে, তেওঁ কৈছে যে ঢিং অঞ্চলত তেওঁলোকৰ নাৰী সুৰক্ষা নহয়, তেওঁলোকৰ বোৰ্খা পিন্ধি হোৱা নাৰীসকল সুৰক্ষা নহয়, বোৰ্খাত হাত দিয়া হৈছে আমাৰ হিন্দুৰে, আচলতে এই কথা আমি নস্যাত কৰিছোঁ আৰু এই কথা আমি তীব্ৰ গৰিহণা দিছোঁ। যদি তেখেতৰ হাতত উচিত প্ৰমাণ আছে, উচিত প্ৰমাণ দাখিল কৰক। আমি ইতিমধ্যে ঢিং থানাত তেওঁৰ বিৰুদ্ধে এফ আই আৰ দাখিল কৰিছোঁ আৰু প্ৰশাসন বিভাগক কৈছোঁ, আপোনালোকে তাৎক্ষণিকভাৱে উচিত পদক্ষেপ লওক আৰু তেওঁক কৰায়ত্ত কৰক, আমি এবাৰ দাবী জনাইছোঁ। আমি বাৰে বাৰে কৈছোঁ যে তেওঁৰ প্ৰত্যেকটো কথা ভিত্তিহীন আৰু প্ৰত্যেকটো কথা আমি নস্যাত কৰিছোঁ, কোনো কাৰণত এই কথা মানি নলওঁ। আমাৰ মঠ মন্দিৰত তেওঁ অপবাদ সানিব বিচাৰিছে আৰু এই কথা আমি কেতিয়াও মানি নলওঁ। ইয়াৰ পৰা তেখেতক কৈছোঁ, তেখেতৰ যে সৎসাহস আছে, তেখেত ভীমলৈ আহক, প্ৰতিবাদস্থলীত প্ৰত্যেকগৰাকী প্ৰতিবাদকাৰী তেওঁ সন্মুখীন হৈ দেখক, তেখেতক প্ৰত্যাহ্বান জনাইছোঁ আৰু তেওঁৰ বিৰুদ্ধে ইতিমধ্যে আমি এফ আই দাখিল কৰিছোঁ, প্ৰশাসন বিষয়াসকলক কৈছোঁ, 24 ঘণ্টাৰ ভিতৰত তেখেতক কৰায়ত্ত কৰিব লাগিব আৰু দৃষ্টান্তমূলক শাস্তি দিব লাগিব। অকমান্য বিধায়ক, যিগৰাকী অকমান্য বিধায়ক ইতিমধ্যে অসমত অকমান্য বুলি তেওঁ পৰিচিত, সেইগৰাকী বিধায়কে দিনৰ এই সংকট কালত, নাৰীৰ এই সংকট কালত তেওঁ যি মন্তব্য ৰাখিছে, ই গৰিহণাযোগ্য আৰু ধিক্কাজনক। আমি ইয়াৰ পৰা তেখেতক প্ৰত্যাহ্বান জনাইছোঁ আৰু ধিক্কা জনাইছোঁ, দিনৰ এই সংকটৰ সময়খিনিত প্ৰতিবাদস্থলীত তেখেত উপস্থিত নহয়, তেওঁ যি বিৰূপ মন্তব্য ৰাখিছে, যি সাম্প্ৰদায়িক মন্তব্য ৰাখিছে, যি ৰাজনৈতিক মেৰুকৰণ কৰিব বিচাৰিছে, এইসমূহ আমি এই বক্তব্যক আমি তীব্ৰ বিৰোধিতা কৰিছোঁ আৰু গৰিহণা জনাইছোঁ। আৰু তেখেতে যি আমাৰ মঠ মন্দিৰ নামঘৰত যি অপবাদ সানিব বিচাৰিছে, সেই অপবাদ আমি নস্যাত কৰিছোঁ আৰু তেওঁ ভিক্ষা জনাইছোঁ। তেওঁ যদি উপযুক্ত প্ৰমাণ আছে, তেওঁ কৈছে যে ঢিং অঞ্চলত তেওঁলোকৰ নাৰী সুৰক্ষা নহয়, তেওঁলোকৰ বোৰ্খা পিন্ধি হোৱা নাৰীসকল সুৰক্ষা নহয়, বোৰ্খাত হাত দিয়া হৈছে আমাৰ হিন্দুৰে, আচলতে এই কথা আমি নস্যাত কৰিছোঁ আৰু এই কথা আমি তীব্ৰ গৰিহণা দিছোঁ। যদি তেখেতৰ হাতত উচিত প্ৰমাণ আছে, উচিত প্ৰমাণ দাখিল কৰক। আমি ইতিমধ্যে ঢিং থানাত তেওঁৰ বিৰুদ্ধে এফ আই আৰ দাখিল কৰিছোঁ আৰু প্ৰশাসন বিভাগক কৈছোঁ, আপোনালোকে তাৎক্ষণিকভাৱে উচিত পদক্ষেপ লওক আৰু তেওঁক কৰায়ত্ত কৰক, আমি এবাৰ দাবী জনাইছোঁ। আমি বাৰে বাৰে কৈছোঁ যে তেওঁৰ প্ৰত্যেকটো কথা ভিত্তিহীন আৰু প্ৰত্যেকটো কথা আমি নস্যাত কৰিছোঁ, কোনো কাৰণত এই কথা মানি নলওঁ। আমাৰ মঠ মন্দিৰত তেওঁ অপবাদ সানিব বিচাৰিছে আৰু এই কথা আমি কেতিয়াও মানি নলওঁ। ইয়াৰ পৰা তেখেতক কৈছোঁ, তেখেতৰ যে সৎসাহস আছে, তেখেত ভীমলৈ আহক, প্ৰতিবাদস্থলীত প্ৰত্যেকগৰাকী প্ৰতিবাদকাৰী তেওঁ সন্মুখীন হৈ দেখক, তেখেতক প্ৰত্যাহ্বান জনাইছোঁ আৰু তেওঁৰ বিৰুদ্ধে ইতিমধ্যে আমি এফ আই আৰ দাখিল কৰিছোঁ, প্ৰশাসন বিষয়াসকলক কৈছোঁ, 24 ঘণ্টাৰ ভিতৰত তেখেতক কৰায়ত্ত কৰিব লাগিব আৰু দৃষ্টান্তমূলক শাস্তি দিব লাগিব।